ৰাইজসকল, মোৰ এটা লগৰ আছে, মোৰ লগৰটোৱে এজনী ছোৱালীক ভাল পায়, কিন্তু সেই ছোৱালীটোৱে আকৌ তাক ভাল নাপায়, কিন্তু আকৌ তাক যাবও নিদিয়ে। তে মোৰ লগৰটো কনফিউজ, ই মোক সদায় সুধি থাকে, ৰিমন মই কি কৰোঁ, ৰিমন মই কি কৰোঁ, তাই মোক ভাল নাপায়, মোক যাবও নিদিয়ে আকৌ। তে মই তাক এটা বুদ্ধি দিলোঁ যে চা ভাই, তই তাইৰ লগত এক সপ্তাহ কানেকশ্যন কাটি দে, তাই চাই থাক, এক সপ্তাহ পিছত তোৰ ওচৰত দৌৰি দৌৰি আহি নিজে তোক প্ৰপ'জ দিব আৰু তহঁতে চাই থাক, তহঁতে হেপ্পী ৰিলেশ্যনশ্বিপত থাকিবি, বিয়া চিয়া পাতি ল'বি। সি মোৰ বুদ্ধি শুনি কৰিলে, এক সপ্তাহ কানেকশ্যন কাটি দিলে, কথা বতৰা পতা নাই, মেছেজ চেজ দিয়া নাই। এতিয়া নিয়মত ছোৱালীজনীয়েতো তাৰ ওচৰত যাব লাগিছিল, গৈ পিনে দুজনে ৰিলেশ্যনশ্বিপত থাকিব লাগিছিল, কিন্তু মানে কেছটো অলপ নগেন হৈ গ'ল, বুজিছে? ছোৱালীটো তাৰ ওচৰত ৰিলেশ্যনশ্বিপত নগ'ল, ছোৱালীটো মানে Yeah।